हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial आपलोके চাইছে rzktutorial আজিৰ এই ভিডিওটো আলোচনা কৰিম যে হায়াৰ সেকেন্ডাৰী ফাৰ্স্ট ইয়াৰৰ ৰুটিন আহি গৈছে হয় ফ্ৰেন্ড আপোনালোকে এই ৰুটিনটো কেনেকৈ ডাউনলোড কৰিব কাৰণ বৰ্তমানলৈকে ৱেবসাইটত দিয়া নাই কাৰণ যোৱাকালি সন্ধিয়া এই ৰুটিনটো পাবলিশ কৰিছে সেই কাৰণে ৱেবসাইটত অলপ লেট হ'ব আইতে কিন্তু আমি আমাৰ হাতত অলৰেডি আহি গৈছে এই ৰুটিনটো তো আপোনালোকে এই ৰুটিনটো কৰ পৰা ডাউনলোড কৰিব আপোনালোকক সবিশেষ জনাই দিম তাৰ আগতে আপোনালোকে ৰুটিনখন চাওক तो ইয়াত কৈছে কি 25 তাৰিখৰ পৰা স্টাৰ্ট হ'ব আপোনাৰ এক্সাম মাৰ্চৰ 25 তাৰিখৰ পৰা এটো আপোনাৰ ইংৰাজী আছে পিছবেলা আৰু আপোনাৰ ইফালে এক্সাম শেষ হ'ব এপ্ৰিলৰ 8 তাৰিখ আৰু এপ্ৰিলৰ 8 তাৰিখে আগবেলা আছে কম্পিউটাৰ সায়েন্স এণ্ড এপ্লিকেশন আৰু পিছবেলা আছে এডভান্স ল্যাঙ্গুয়েজ আৰবিক ফাৰ্সিয়ান এণ্ড সংস্কৃতি তো আপোনালোকে চাইছে যে মাৰ্চৰ 25 তাৰিখৰ পৰা স্টাৰ্ট হ'ব আৰু এপ্ৰিলৰ 8 তাৰিখে আপোনাৰ এক্সাম শেষ হ'ব হয় ফ্ৰেন্ড ফার্স্ট ইয়াৰৰ ৰুটিন আহি গৈছে আৰু এটা কথা আমাৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন আপডেট সকলোতকৈ আগত পাবৰ কাৰণে তো ফ্ৰেন্ড আপোনালোকে এটা কাম কৰিব মোৰ ভিডিঅ ডেসক্ৰিপচনত এটা লিংক দিয়া আছে সেই লিংকত ক্লিক কৰি ফ্লাই আমাৰ ফেসবুক পেজটো ফলো কৰিব আৰু তাৰ পৰা ৰুটিনখন ডাউনলোড কৰি ল'ব তো ফ্ৰেন্ড আজিৰ ভিডিঅ মানে যদি ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু শেয়াৰ কৰিব